বিহু বিহু বিহুটি হয় বিহু আমাৰ তিনিটি হয় কাতি বিহু কঙালী মাঘ বিহু ভোগালী বহাগ বিহুত গৰু ধেমালি হয় অসমৰ অসমীয়াৰ অসমৰ অসমীয়াৰ একতাৰ এনাজৰী ৰঙালী বিহু আমাৰ পদূলিৰ মুখত আৰু কেইদিনমানৰ পিছতেই অসমীয়াৰ একতাৰ এনাজৰী এই ৰঙালী বিহু আমাৰ মাজলৈ আহিব আৰু অসমীয়াই বিহ্বল হৈ নিজক আপোন পাহৰা হৈ এই অসমীয়াৰ অসমৰ একতাৰ এনাজৰে ৰঙালী বিহু পাতিব আমি এই মুহূৰ্তত আছোঁ ভৰলোমুখত এটা দেখাব লাগিব আমি দেখুৱাবলৈ মই মই আমি চেষ্টা কৰিম যি বিভিন্ন জাতি জনগোষ্ঠী মিলি অসমীয়া জাতি আৰু অসমীয়াৰ অন্যতম এটা জনগোষ্ঠী হৈছে সেইটোৱে মটক জনগোষ্ঠী প্ৰত্যেকে প্ৰত্যেক ধৰণে পালন কৰে আৰু এই মটক জনগোষ্ঠী যিটো বালি হুঁচৰি বুলি কয় এই বালি হুঁচৰি তেওঁলোকে বৰ্তমান ইয়াত তেওঁলোকে আখৰাই আখৰা তেওঁলোকে কৰি আছে আৰু তাৰে এটা পৰিৱেশ আমি অসমৰ ৰাইজক এন বি নিউজৰ জৰিয়তে আমি দেখাবলৈ চেষ্টা কৰিছোঁ সম্ভৱত যদি হয় মই মৃদুল হাজৰিকাক মোৰ সহযোগী মৃদুল হাজৰিকাক মই দেখাবৰ বাবে অনুৰোধ কৰিম এনেধৰণেই মই আগতে কৈছোঁ এনেধৰণেই অসমৰ অন্যতম জনগোষ্ঠী মটক জনগোষ্ঠী আৰু এই মটক জনগোষ্ঠীয়ে বালি হুঁচৰি এনেধৰণে তেওঁলোকে আৰম্ভ কৰিছে আৰু তেওঁলোকৰ পৰম্পৰা অনুসৰি ৰঙালী বিহুৰ প্ৰায় পোন্ধৰ দিন আগৰ পৰাই তেওঁলোকে এনেধৰণে বালি হুঁচৰি তেওঁলোকে আৰম্ভ কৰে আৰু এনেধৰণে তেওঁ তেওঁলোকে এজোপা গছৰ তলত তামোল পাণ টোপোলা দি তামোল পাণ টোপোলা দি তেওঁলোকে নেদেখাজনক প্ৰাৰ্থনা জনাইছে আৰু এনেকৈ তেওঁলোকে তাৰপিছতেই একাধিক্ৰমে এনেধৰণে তেওঁৰ বিহুৰ যিটো বালি হুঁচৰি বালি হুঁচৰি যি নিয়ম এই নিয়ম তেওঁলোকে পালন কৰিবলৈ চেষ্টা কৰিছে আমি আচলতে এই অন্যতম অসমৰ অন্যতম অসমীয়ৰ অন্যতম এটা জনগোষ্ঠী যিটো মটক জনগোষ্ঠী মটক জনগোষ্ঠীয়ে আচলতে বালি হুঁচৰি আচলতে কি এই কথাটো আমি এই স্থানীয় যিসকল হুঁচৰি গোৱা লোক আছে তেখেতসকলৰ পৰা আমি জানিম আচলতে বালি হুঁচৰি কি ম অসমৰ অন্যতম এটাই জনগোষ্ঠী হৈছে মটক জনগোষ্ঠী আৰু পৰম্পৰা অনুসৰি আপোনালোকে বিহুৰ পোন্ধৰ ষোল্ল দিনৰ আগৰ পৰা এনেধৰণে বালি হুঁচৰি আপোনালোকে আৰম্ভ কৰে আচলতে কি অসমৰ ৰাইজক আপুনি এবাৰ জনাই দিব লাগে বালি হুঁচৰি আমাৰ মটক জনগোষ্ঠীয় এক পৰম্পৰা পূৰ্বপুৰুষৰ পৰা আমি যি নীতি শিকি আহিছোঁ সেই নীতিমতে আমি কাম কৰি আছোঁ বৰ্তমান আমি দুই তাৰিখৰ পৰা বালি হুঁচৰি আখৰাটো আৰম্ভ কৰিছোঁ এঘাৰ তাৰিখে আমি অন্ত পেলাম এটা নিশা বাদ কৰি আমি অহা তেৰ তাৰিখে মানুহৰ ঘৰে ঘৰে হুঁচৰি গাবৰ কাৰণে আমাৰ এই বালি হুঁচৰিটো আখৰাটো অনুষ্ঠিত কৰা হৈছে আৰু এই যে এতিয়া আপোনালোকে যি আৰম্ভ কৰিছে আপোনালোকৰ গাই আছে আচলতে আমাৰ যিহেতু সদ্যহতে পদ বুলি কয় তাৰপিছত বিহু গাই এতিয়া আচলতে আপোনালোকৰ কি বালি হূচৰিত আপোনালোকে যিটো আৰম্ভ কৰিলে এয়া পদ পদেৰে আৰম্ভ কৰিছে নে অন্য আপোনালোকৰ কিবা নীতি নিয়ম আছে পদ আৰু ঘোষা হয় ওজাই যিহেতু প্ৰথমতে পদ আৰম্ভ কৰে উজাই যিখিনি আৰম্ভ কৰি পালিলৈ এৰি দিয়ে পালিয়ে পথখিনি গাই থাকিব ঘোষাখিনিয়ে উজাই গাই থাকিব আৰু সেই উজাৰ মতেই পালিসকলে কামখিনি চলাই যায় আচলতে এই পৰম্পৰা আপোনালোক কিমান দূৰ কিমান দিনৰ আগৰ পৰা হৈ আছে বুলি আপুনি ভাবে বা আপোনালোকৰ যিটো আপোনালোকে জানে এই পৰম্পৰা কিমান দিনৰ আগৰ পৰা চলে যিহেতু কিছুমানে আখৰা বুলি কয় আপোনালোকে ইয়াত বালি হুঁচৰি বুলি কয় আখৰা কৰে আচলতে ইয়াৰ পাৰ্থক্য কি আছে পাৰ্থক্য এইটোৱে বৰ্তমান নৱপ্ৰজন্মই আগৰ পূৰ্বপুৰুষে শিকাই যোৱা নীতিবিলাক বৰ্তমান পাহৰি গৈছে সেই নীতিবিলাক আমি ধৰি ৰাখিবলৈ আমি দিনে নিশাই কষ্ট কৰি আছোঁ পৰাপক্ষত আমি পূৰ্বপুৰুষে আমাক মটক জনগোষ্ঠীক বা মট সম্প্ৰদায়ক যিখিনি পদ আৰু ঘোষা এৰি থৈ গৈছে আমাৰ কাৰণে আমি পুনৰ মানে জীয়াই ৰাখিবলৈ আমি চেষ্টা কৰি আছোঁ বৰ্তমান এই যে চেষ্টা আপোনালোকে অব্যাহত ৰাখিছে এই চেষ্টাই আপোনালোক কিমান ফলপ্ৰতি হৈছে বুলি ভাবি আপুনি ফলপ্ৰতি আমি হৈছোঁ নোহোৱা নহয় আমি দেখিছোঁ আজি কিছুদিনৰ পৰা আমাৰ ল'ৰাখিনি আমাৰ যুৱকসকলে যিমানখিনি আগ্ৰহে মানে বিহুৰ বিহুটো জীয়াই ৰাখিবলৈ চেষ্টা কৰিছে আমি আৰু তিনি চাৰি বছৰৰ পাছত আৰু পোহৰ দেখিম বুলি আশা কৰিছোঁ আৰু যিহেতু আমি বৰ্তমান নতুন প্ৰজন্মৰে নতুন ঢোলৰ চাপবিলাক শিকিছে আমি সিহঁতক কৈছোঁ তোমালোকে নতুন চাপৰ লগত পুৰণা চাপৰবিলাকো শিকিবলৈ চেষ্টা কৰা আৰু সেই অনুপাতে আমি আজি কেইবছৰমান ধৰি প্ৰশিক্ষণো দি আছোঁ এই নতুন প্ৰজন্মক আচলতে বিহু বহুতে ক'বলৈ বিচাৰে যে বিহু বিচতৰীয়া হ'বলৈ গৈ আছে আচলতে বিহু কেতিয়াও কৃতিমতা নাই বিহু প্ৰকৃতিগতভাৱে এটা সৃষ্টি গতিকে এই যে যিটো বীজতৰীয়া হ'বলৈ গৈ আছে আচলতে অসমীয়া জাতিৰ কাৰণে ই এটা বেয়া সংকেত আনিছে নেকি কি ক'ব আপোনাৰ মনোভাৱকেই বেয়া সংকেত আমি পাইছোঁ এইটো কাৰণে পাইছোঁ যিহেতু অসমত গছ তলৰ বিহু বা ৰাতি বিহু কেইখনমান জিলাতহে আছে আৰু কেইখনমান গাঁৱতহে জীয়াই ৰাখিছোঁ পৰম্পৰাগতভাৱে আমাৰ ভৰলুৱা বৃহত্তৰ ভৰলুৱাবাসী ৰাইজে অশেষ চেষ্টা কৰি আছে জীয়াই জীয়াই ৰাখিবলৈ আৰু দিনক দিনে আমি দেখিছোঁ যে আমাৰ নতুন পৰ্যট মই দেখিছোঁ শিক্ষা দিশটোত বেছি আগ্ৰহে আগুৱাই গৈ আছে নীতি শিক্ষাটো ল'বলৈ অকণমান চেষ্টা কৰা নাই আৰু এই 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 ক্ষেত্ৰত মূল দুখটো আছে আমাৰ অভিভাৱকসকলে অভিভাৱকসকলে আজি হুঁচৰি গাবলৈ কিছুমান মানে ল'ৰা ছোৱালীক এৰি দিবলৈ বিচৰা নাই আমি সিহঁতক অনুৰোধ কৰিছোঁ আপোনালোকৰ ল'ৰা ছোৱালীবিলাকক আমাৰ মাজলৈ এৰি দিয়ক আমাৰ সংস্কৃতিবিলাক জীয়াই ৰাখিবলৈ আমি অহে নিশাই চেষ্টা কৰি আছোঁ যদি আমাৰ অসমীয়া জাতিৰ ভিতৰত মাত্ৰ জীয়াই আছে বিহুটো বিহুটো যদি আমি জীয়াই ৰাখিব নোৱাৰোঁ সোধো ভৱিষ্যতে কিন্তু আমি অন্ধকাৰ সেই কথাষে আমি অভিভাৱকসকলক বৰ্তমান ঘৰে ঘৰে গৈ অৱগত কৰি আছোঁ নিশ্চয়কৈ আপোনাক এই মুহূৰ্তত ধন্যবাদ জনাইছোঁ তেখেতে এটা গুৰুত্বপূৰ্ণ কথা কৈছে অসমৰ অসমীয়াৰ একতা অনাৰ যদি এই ৰঙালী বিহুখন যদি নাথাকে প্ৰকৃতাৰ্থত কিন্তু অসমীয়া জাতি জীয়াই নাথাকিব আৰু যি কৃত্ৰিমতা কৃত্ৰিমতাই গাখ কৰি পেলাইছে আৰু এই গাখ কৰি পেলালে কিন্তু হয়তো অসমৰ অসমীয়াৰ একতাৰ যদি আমাৰ এই ৰঙালী বিহুখন নাথাকিব গতিকে তেওঁলোকক আমি তেওঁলোকক আমি ধন্যবাদ জনাব লাগিব আৰু পুনৰবাৰ মই মৃদুল হাজৰিকা মোৰ সহজ মৃদুল হাজৰিকা কেমেৰা পাৰ্চন মই দেখাবলৈ অনুৰোধ কৰিছোঁ এনেধৰণে তেওঁলোকে যিটো পদ হুঁচৰিৰ প্ৰাকখনত যিটো পদ গোৱা হয় তেওঁলোকে পদ গাইছে আৰু ইয়াৰ পৰা একাধিক্ৰমে তেওঁলোকে যিটো নিয়ম অনুসৰি তেওঁলোকে কৈছে যে তেওঁ যি মই কথা পাতিম তেওঁলোকে জানিব বিচাৰোঁ তেওঁ এটা গুৰুত্বপূৰ্ণ কথা কৈছে যে দিনক দিনে কিন্তু অভিভাৱকসকলে শিক্ষাগতাৰ ক্ষেত্ৰত যিটো যিধৰণে তেওঁলোকে গুৰুত্ব প্ৰদান কৰে ঠিক তেনেধৰণে কিন্তু আমাৰ এই পৰম্পৰাগত যিটো অসমীয়াৰ বান্ধোন যিটো আমাৰ বাপুতি সহোন সৰুৰ পৰা আমি গম পাওঁ যে এটা ৰঙালী বিহু মই আগতে কৈছোঁ কাতি বিহু কঙালী মাঘ বিহু ভঙালী বহাগতে আমি কৰোঁ ধেমালি গতিকে এই বহাগ বিহুখন বা অন্যান্য আমাৰ যি পৰম্পৰা সেই পৰম্পৰা তেওঁলোকে কিন্তু পাহৰি পেলাব চেষ্টা কৰিছে আৰু উঠিও নৱ প্ৰজন্ম লোকসকলে শিকা নাই আজি ঢোলবাদনিকক তাত যি নতুন চেও নতুন চেওক তেওঁলোকে আদৰি লৈছে কিন্তু পুৰণি আমি সময়ৰ সোঁতত কিছুমান নতুনকৈ আদৰি ল'ব লাগিব আৰু পুৰণাকো কিন্তু পাহৰি পেলালে নহ'ব গতিকে তেওঁ এটা গুৰুত্বপূৰ্ণ কথা ক'লে আৰু আছে যিবোৰক মই আমি তেখেতসকলৰ পৰা আমি জানিব বিচাৰিম পোনে পোনে মই তেওঁৰ ওচৰতে চাব বিচাৰিম তেখেতৰ পৰা আমি জানিব বিচাৰিম আচলতে ইয়াৰ পিছত আৰু কেনেধৰণে আপোনাৰ ওচৰলৈ মই মোটামুটি আহিব বিচাৰোঁ পোনে পোনে এতিয়া যিহেতু আপোনালোকে পথ জুই আছে ইয়াৰ পিছত আপোনালোকে কি কৰিব বিহু গাব নে অন্যান্য কি গাব কেনেকুৱা নিয়ম অকণমান যদি আপোনালোকে কৈ দিয়ে আমাৰ আগত নহয় এতিয়া ধৰক আমাৰ পদ জুই আছে জুই আছোঁ হয় এইখিনি ভংগ শেষ হোৱাৰ পিছতে আমি অন্ত পৰিব তাৰপিছত আমাৰ যুৱকসকলে বিহু গাব বা বিহু গাম তাৰপিছতে আমাৰ যুৱকসকলে আৰু এক এক এটা এক পালি পদ যোৱা হ'ব আকৌ তাৰমানে আপুনি বিহু গাই বিহু গাই আকৌ পদ গাব আচলতে এইটো আমাৰ একদম পূৰ্বপুৰুষৰ নিয়ম নে দুপৰীয়া গাই আছোঁ এজন হয় এপদীয়া এজন গান এতিয়া দুপদিয়া গাই আছে তাৰপিছত এপদীয়া এজন গান হয় এপদীয়াটো আপুনি শেষত গাব আপোনাৰ অঁ হয় কেতিয়াবা আগতেও গোৱা হয় কেতিয়াবা পিছত গোৱা হয় আজি আগতে যোৱা হ'ল এপদীয়াজন দুপদিয়াজন তাৰপিছত আৰু নেক্সট এপত ইয়াৰ যেন গোৱা হ'ব দিনক দিনেই অসমীয়াৰ যি একতাৰ নাজৰি বহাগ বিহু যিটো আমি শত্ৰুতা পাহৰি একেলগতে আমি বিহুখন গাওঁ বিহুত বহো বিহুত আমি একেলগে এসাঁজ খাওঁ গতিকে এই পৰম্পৰাটো কিন্তু দিনক দিনে অকণমান লুপ্তপৰায় অৱস্থালৈ যাব বিচাৰিছে আপোনাৰ অনুভৱ সেই যাব বিচাৰিছে আজি যুৱ প্ৰজন্মই কিন্তু আমাৰ গাঁৱৰ যুৱকসকলে আৰু আমি সকলোৱে কি কেনেকৈ ধৰি ৰাখিব পাৰি আমাৰ অতি চেনেহৰ বহাগৰ বিহুটো আৰু বহাগৰ বিহু বুলি ক'লে আমাৰ অসমীয়া মানুহৰ চেনেহৰ বান্ধোন এই বহাগৰ বিহুটোৰ জৰিয়তে আমি সকলো অসমীয়া জাতিটো এক দুখ হৈ থাকোঁ এয়াই হ'ল আমাৰ জাতিৰ এটা মানে চিনাকি বা সংস্কৃতিৰ যোগেদি আমি অসমীয়া জাতিটো এক হওঁ অন্য আমি বছৰটোৰ অন্যান্য কামত ব্যস্ত থাকোঁ কিন্তু বহাগৰ বিহু আহিলেই সকলো অসমীয়াক চিনি পায় আৰু সকলো অসমীয়াই ইজনে আনজনক চিনি পায় কাষলৈ থাপি আহে এয়াই হ'ল আমাৰ অসমীয়া জাতিৰ এটা শক্তি নিশ্চয়কৈ আপোনাক ধন্যবাদ জনাইছোঁ তেখেতে গুৰুত্বপূৰ্ণ কথা এটা কৈছে যে অসমীয়া জাতিৰ চেনেহৰ এই ৰঙালী বিহুটি আমি নিজেই নিজক পাহৰি আমি এই পৰম্পৰা আমি অটুট ৰাখিবলৈ চেষ্টা কৰোঁ আৰু এই দিনটোতেই আমি নিজক পাহৰি সকলো একাকাৰ হৈ শত্ৰুতা পাহৰি আমি সকলোৱে এই বহাগ বিহুখন আমি পালন কৰোঁ আৰু এনেধৰণে ভৰলুৱা গাঁৱত যিহেতু মই আগতেই কৈছোঁ যে অসমৰ অন্যতম জনগোষ্ঠী মটক সম্প্ৰদায় জনগোষ্ঠী তেওঁলোকে এই বালি হুঁচৰি তেওঁলোকে ইয়াত অনু এনেধৰণে আখৰা তেওঁলোকে আৰম্ভ কৰিছে আৰু এনেধৰণে পৰম্পৰাগত যি নিয়ম এই পৰম্পৰাগত নিয়ম তেওঁলোকে মানি চলিছে আৰু তেওঁ এটা হিচাপে জনাইছে যে তেওঁলোকৰ যি নীতি নীতি নিয়ম অনুসৰি প্ৰথমতে দুপদিয়া তেওঁলোকে হুঁচৰি গাইছে তাৰপিছত বিহু গাব আৰু ইয়াৰ পিছত তেওঁলোকে এপদীয়া হুঁচৰি গাই সামৰণি মাৰিব গতিকে আমি এটা কথা স্পষ্টভাৱে ক'ব লাগিব যে অসমৰ অসমীয়াৰ একতাৰ এনাজৰী বিহুখন নাথাকিলে অসমীয়া জাতি জীয়াই নাথাকে গতিকে আমি সকলোৱে এনেধৰণে আমাৰ পৰম্পৰাগত একতাৰ এনাজৰী বিহুখন সকলোৱে পালন কৰিবলৈ চেষ্টা কৰিব লাগিব